মুসলমানের কারণে বাংলাদেশি মুসলমান সব আই আছে অত্যাচার আরম্ভ করেছে। হিন্দু লড়াক মারে তুমি রাস্তায় দিয়ে যাই থাকো কাহানিটো এতিয়া ইলেক্ট্রিসিটিৰ খুঁটা খুঁটা গৈছে তে আমি APDSLত কমপ্লেইন কৰিছোঁ। কমপ্লেইন কৰাৰ পিছত তেওঁক কৈছে ঠিক আছে আমি বন্ধ কৰিম। তে কালি আহি দেখাব তাত টানি আছে পুৰা খুঁটা খুঁটা পুতি তাত টানি আছে। তে আমি আহি ক'লোঁ বোলে তাৰ কিয় টানি আছা বাছ সেই অহাৰ কথা হৈছোঁ একো নাই সীমা তাৰে পৰা 40-50টা মানুহ হৈছে পুৰা লাঠি চাঠি খন্তা চন্তা ইলেক্ট্ৰিচিটিৰ খন্তা চন্তা লৈ আহি এক মূৰৰ পৰা গৈছে ধাম ধুম যায় জেদ আছে এটা দুটামান অসমীয়া ল'ৰা আহি আছিল এনেও তাহোন মিনা ৰখি আহি আছিল তাহাক কৈছে তাৰপিছত এটা কলেজৰ ছাত্ৰ আহি আছিল ঘৰৰ পৰা কৈছে কিয় এক দলং পাৰ কৰি দিছে কবি কবি এই তোমাৰ এই CRPF শ্বাহজাহান আনোৱাৰ আলী তাৰপিছত এই শ্বাহজাহান আৰু মুন্না নে কি আছিল নাম ৰাজু মুন্না ৰাজু এই ই এটা তিনিটা আৰু এটা আছে তাৰ নাম নাজানো কি চাৰিটা আৰু উত্তৰ কৈছে অসমীয়াক মাৰি কাটি পুতি থৈ দিম ইয়াতে ইয়াতে বাংলাদেশী ৰাজহুৱাত অসমৰ কোনো অস্তিত্ব নহ'ব নানান ধৰণৰ কথা অশ্লীল মত আৰু ওচৰত এজন তিৰোতা আছিল তিৰোতাক একদম অশ্লীল ব্যৱহাৰ ঘৰ খেদি গৈছে একদম একদম বিভিচাৰ ভাষা তাৰমানে হিচাপ নাই যি পাইছে তাকে কৈছে ইলেক্ট্ৰিচিটি বোৰ্ডৰ এইবিলাক কিবা ষড়যন্ত্ৰ আছে ইলেক্ট্ৰিচিটি বোৰ্ডৰ হয়তো টকা পইচাৰ কিবা ঘটেলা চলিছে ইয়াতে সেইটো কাৰণত ইলেক্ট্ৰিচিটি বোৰ্ডৰ সেই কৰে খুটা ফুটা পৰা গৈছে নহ'লে ইয়াতো হাইকোৰ্ট চলি থকা বস্তু ইয়াত কোনো খুটা ফুটা নিয়ম নাই এইটো লাভণ্য দাস আৰু চক্ৰধৰ দাস কেছটো চলি আছে তেওঁলোকৰ মাটি কিন্তু থাৰ্ড পাৰ্চন আহোঁ মুছলিমবিলাক আহি মোৰ হট্টগোল লাগি দিয়ে ৰাস্তাটো একচুৱেলি আমি দিয়া গৈছিল তাহাক তাহোন যাই ৰিকুৱেষ্ট কৰিছিল যে আমাক অহা যোৱাৰ কাৰণে এটা এখনকৈ বাইক এখন এখন ৰাস্তা দিয়াক আমি অলপ মানৱতাৰ খাতিৰত অলপমান ৰাস্তা দিয়া গৈছিল কিন্তু তাহোন অলপ ক'ত বলে লৈ গৈছে মুছলিমক বিলাক ইয়াৰে কি নামবিলাক তো ঠিক নাজানো সিমান আছে আছে গট্টাবিলাক আছে এভৰিথিং গট্টাকাই তাৰ ঘৰতে তেওঁলোকক ৰাস্তা দিয়াইছোঁ অলপ জাষ্ট বাইক এখন অহা যোৱাৰ কাৰণে মানৱতাৰ খাতিৰত দিছিলোঁ কিন্তু তেওঁলোকে যিটো অত্যাচাৰ অভদ্ৰমী কৰবাত আছে ৰাতি মাটি পেলাই ৰাস্তা বলাই ইলেক্ট্ৰিচিটি বোৰ্ড খুটা পুতে ইয়াত আহিলে মাৰে ইয়াতে সোমাব নেদে নানান ধৰণৰ অত্যাচাৰ তেওঁলোকৰ ইলেক্ট্ৰিচিটি খুটা গৈছে চাগে ইমান মই ভিতৰ যোৱা নাই এইভাগে দি নি আছে দৰ্ক ইলেক্ট্ৰিচিটি বোৰ্ডৰ আৰু ইলেক্ট্ৰিচিটি বোৰ্ডৰ হয় আৰু ইহঁতেও আগৰ পৰাই মানে হাৰাশাস্তি দি আছে বহুত আগৰ পৰাই মানে এতিয়া অসমীয়া মানুহ আহিলে গালি পাৰে কিবা কৰে বহুত ধৰণৰ নানান অশ্লীল ভাষা বুজাবুজি দিয়া হৈছে কোনো তাতে লেখা পঢ়া কোনো নাই জাষ্ট অহা যোৱাৰ কাৰণেহে দিয়া গৈছে আপোনাৰ মাটি এই কেছ চলি আছে মাটিটো আমাৰ আছিলে এখেতসকলে দখল কৰিছে এতিয়া কাগজ পত্ৰ চবখিনি আমাৰ কোৰ্টৰ পৰা ৰায় পাইছোঁ হাইকোৰ্ট চলি আছে বৰ্তমান তথাপি ইহঁতে মানে কি সিহঁতৰ তাতে মাটি কিবা বেচিছে বোলে সিহঁতক ৰাস্তাৰ সেইটো চাইডৰ মাটি বিক্ৰী কৰিছে তাহোন মাটি বিক্ৰীছে তাহোন ৰাস্তা দিব নোৱাৰে ৰাস্তা দিব নোৱাৰাৰ কাৰণে আমাৰ মাটিৰ ওপৰতে ৰাস্তা দি দিছে লাৱণ্য দাস আছিলোঁ আহি থাকোঁতে মানে কি এওঁৰ সৰুটো ল'ৰাৰ মই মাত শুনি ইয়াতে ৰখিছিলোঁ অলপ ৰখাৰ পিছত তেওঁ মানে কাজিয়া লগাৰ পিছত মই বাহাদী কোব কোবি হওঁতে মই এনেই ৰাস্তা দি আহি থাকোঁতে মোক এতিয়া কোব মাৰি কোবাই দিছে মোৰে হাতে হাত ফুলি আছে কোনে কোবাইছে মানে এই যোনটো ex CRPF আছিল সেই মানুহটো শ্বাহজাহান নামটো ভালকৈ গম নাপাওঁ মই তেওঁ কৈছে কাজিয়াটো মানে কি এই এই লাইনত তাৰ টানাৰ কাৰণে তেওঁহাৰ মাটিত মানে কি সেই হৈছিল তেওঁহাৰ মাটিখিনি আগতে কেছ চলি আছিল তাৰপিছত এই লাইনত তাৰখিনি টানাৰ কাৰণে মানে কি তেওঁ কমপ্লেইন দিছিল কামটো তাৰ স্থগিত আছিল কালি আৰু তেওঁ মই তেওঁ আহক জয় নজনাকৈ আৰু কাম আৰম্ভ কৰিছে তেওঁ কৰ কাৰণে তৰ্ক তৰ্ক হৈ পাছত কাজিয়া হৈ গৈছিল
থমকি মানে থমকি দিছে মানে সবকে মারব মানে রাস্তায় যাই আছে মধ্যে তাই কম আছে এটা কলেজ চলি আছিল কম আছে মানে কি মানে বর্তমান বাংলাদেশের যেনে অবস্থা বর্তমান আমার এটা হেনে অবস্থা হয়ে আছে।